এয়া চাওকচোন পিঠাগুড়ি সৰু সৰু পিঠা মই আপাম পেনত বনাইছোঁ কেনেকৈ প্ৰস্তুত কৰোঁ এই পিঠা চাওক এনেকুৱা এখন হেতাৰে প্ৰায় 5-6 হেতা চাউলৰ গুড়া লৈ প্ৰস্তুত কৰিব পাৰিব মই এইটো খোৱা চৌদা লৈছোঁ আপোনাৰ দুটা আঙুলি চেপাত যিমানখিনি খোৱা চৌদা আহে সিমানখিনিহে দিব তাতকৈ বেছি পৰিমাণে নিদিব এয়া ঘিউ সম্পূৰ্ণৰূপে 1 চামুচ বা 1.5 চামুচ দিলেই হ'ব এয়া হ'ল খাজুৰৰ গুড়ৰ মিঠৈৰ ৰস মই গৰম কৰি গলাই ল'লোঁ গৰম পানীত যেনেকৈ মিঠা খায় তেনেকৈ দিলেই হ'ব আৰু এয়া হ'ল নাৰিকল গুড়া এতিয়া খুব ভালদৰে ফেটি ল'ব পাৰিব যদি প্ৰয়োজন হয় অকণমান পানীও দি ল'ব পাৰে খুব বেছি জুলীয়া কৰিব নালাগে এনেকুৱা হিচাপত ৰাখিব লাগিব এতিয়া মই আধা ঘণ্টা ৰেষ্ট কৰিবলৈ দিম এইখন মোৰ আপাম পেন মই বহুত ব্যৱহাৰ কৰোঁ এয়া মই এতিয়া গেছত বহাই দিছোঁ আৰু তাত ঘিউ দিছোঁ যিহেতু এখন পেনত খুব কম তেলত হয় বা কম অইলি বস্তু বনাব পাৰি গতিকে খুব কম তেল বা ঘিউ বা বাটাৰ যোনে যেনেকৈ ব্যৱহাৰ কৰে কৰিব পাৰে যিহেতু আমি কম তেলত খাবলৈ বিচাৰোঁ সেইহেতুকে একেবাৰে কমাই দিলেই হ'ল যাতে লাগি নধৰে তলত অধিক তেল দিলেও ভাল নালাগিব খাবলৈ এয়া আধা ঘণ্টামান ৰেষ্ট কৰিলোঁ মই গুড়াখিনি মিশ্ৰণখিনি আৰু এতিয়া পূৰা মানে এই গাঁতটোৰ সমানে সমানে দিব লাগিব তাতকৈ বেছি দিব নালাগে তেতিয়া বেছি ভাল হয় এনেকুৱা কম তেলৰ বস্তু সদায় স্বাস্থ্যসন্মত এইখন পেনত মই বিভিন্ন ধৰণৰ খাদ্যবস্তু বনাওঁ বৰ সোৱাদ লাগে যদিও কম তেল হয় এতিয়া ঢাকন লগাই দিলোঁ আৰু ঢাকনিখন খুলি চালোঁ প্ৰায় সিজি আহিছে আপোনালোকে পিপ এডাল দি খুচি চাব পাৰে এনেকুৱা সময়তে আপুনি আপাম পেনৰ যিডাল খুচনি এডাল দিয়ে এই খুচনিডাল উভতাই দিব এনেকৈ আকৌ পুনৰ ঢাকনি লগাই অলপ সময় জুইত সেকিব লাগিব অকণমান অকণমান কাষে কাষে ঘিউ দি দিব যিহেতু মই ঘিউ ব্যৱহাৰ কৰিছোঁ উল্টা ফালে যাতে লাগি নাযায় এতিয়া ঢাকনিখন খুলি চালোঁ প্ৰায় সিজিলে আৰু এই পিঠাখিনি নমাই দিম এতিয়া মই
আবেলি সময়ত এনেকুৱা কিছুমান পাতল বস্তু চাহৰ লগত খালে বৰ ভাল লাগে। এয়া চাওক, ভালকৈ পিঠাখিনি প্ৰায় সম্পূৰ্ণ হৈ গ'ল আৰু মই খাই চাইছোঁ। চাওকচোন ভিতৰটো কিমান ধুনীয়াকৈ সিজিছে। অলপমান সময়তে খুব কম তেলত এই পিঠাটো অধিক ধুনীয়াকৈ সিদ্ধ হৈ যায় আৰু খাবলৈও ভাল লাগে। বৰ ফৰফৰীয়া হৈছে ভিতৰটো, চাওকচোন। পাৰিলে আপোনালোকে এবাৰ বনাবচোন, যদিহে আপোনালোকৰ ওচৰত আপাম পেনখন আছে। সঁচাকৈ আজি আবেলি চাহকাপ বৰ সোৱাদ লাগিল এই আপাম পেনত বনোৱা পিঠাটোত খাই। ধন্যবাদ।